নমস্কাৰ সকলোকে কি খবৰ আপোনালোকৰ ভালে আছে সকলোৱে তো আজি দুখন গাড়ী আছে মোৰ আজি এখন গাড়ী বহুত স্পেচিয়েল মোৰ কাৰণে বহুত মানে বহুতেই স্পেচিয়েল মই দেখাই আছোঁ আপোনালোকক কোনখন গাড়ী হিমাচল প্ৰদেশ এইখনে হিমাচল প্ৰদেশৰ গাড়ী HP নম্বৰ গাড়ী তো মোৰ বহুত ফেভৰেট মোৰ বিৰাট মানে মেমৰিজ আছে বহুত ইয়াৰে পিছত এখন গাড়ী আছে যিখন হ'ল এইখন HP হিমাচল প্ৰদেশ মানে মোৰ ফেভৰেট ষ্টেট হয় অল অভাৰ ইণ্ডিয়াখনে মোৰ ফেভৰেট যিহেতু মই ইণ্ডিয়ান হয় কিন্তু মোৰ স্পেচিয়েলি হিমাচল প্ৰদেশ তাৰমানে মোৰ ইমান মানে কানেক্টেড আৰু মোৰ মানে বহুত ভাল লাগে মোৰ হিমাচল প্ৰদেশখন মই গৈছোঁ এবাৰ আৰু মই যাম কিন্তু মোৰ মানে বহুত ফেভৰেট তো আজি মই বহুত লাভত পাইছোঁ মই ভাবি আছিলোঁ বহুত দিন হ'ল হিমাচল HP নম্বৰৰ গাড়ী মোৰ লোড হোৱা নাই কিন্তু আজি ভাগ্যত আহি গ'ল এখন HP নম্বৰৰ গাড়ী এইখন যাব আপোনাৰ চেন্নাই চাওক মানে ফেভৰেট আৰু মোৰ বহুত ফেভৰেট গাড়ীখন